বিপদ সমাগত চাউল মাফিয়া জয়ন্ত দাসর বিপদত বিজেপি পালিনেতা কর্ণকুণ্ডল ভরালিও ডিম্বেশ্বর দাসর মৃত্যুত আনুষ্ঠানিকভাবে সাঙুর খালে জয়ন্ত কর্ণর নাম 1200 কুইন্টল ধানর চাউলক লৈ বহরিহাট নিয়ন্ত্রিত বজার সমিতির সচিব ডিম্বেশ্বর দাসরে মনোমালিন্য হয়েছিল চাউল মাফিয়া জয়ন্ত দাসর অভিযোগ মতে কৃষকর পৰা সংগৃহীত 1200 কুইন্টল ধান জয়ন্ত দাসর মিলত জমা দিছিল ডিম্বেশ্বর দাসে কিন্তু নির্ধারিত সময়ত উক্ত ধানর চাউল ঘূৰাই দিয়া নাছিল জয়ন্ত দাসে জয়ন্ত দাসর অভিযোগ ধান নিদিয়াকৈ চাউল বিচাৰি নোটিশ দিছিল ডিম্বেশ্বর দাসে যাক লৈ দুই পক্ষৰ মাজত হোৱা মনোমালিন্য আৰু জয়ন্ত দাসৰ পৰা ধাৰাবাহিক ভাবুকি ডিম্বেশ্বর দাসক ইয়াৰ মাজতেই 24 আগষ্টত বিয়লি ডিম্বেশ্বর দাসর মৃতদেহ উদ্ধার হল মৃত ডিম্বেশ্বর দাসর পত্নীর এজাহারত আছে মোৰ স্বামীয়ে বিভাগীয়ভাৱে কৃষকৰ পৰা আহৰণ কৰা ধানবোৰ বৰপেটাৰ পাতবাউসীৰ বাসিন্দা আৰু কাহিবাৰীত থকা দাস ৰাইচ মিলৰ স্বত্বাধিকাৰী শ্ৰীজয়ন্ত কুমাৰ দাসক বিভাগীয় চুক্তিৰ আধাৰত ভাঙিব দিছিল কিন্তু উক্ত শ্ৰীজয়ন্ত কুমাৰ দাসে সঠিক সময়ত ধান ভাঙি এফ চি আইক জমা নিদিয়াত শ্ৰীজয়ন্ত কুমাৰ দাসক মোৰ স্বামীয়ে বিভাগীয় নিৰ্দেশনা অনুযায়ী জাননী জাৰি কৰিছিল তেতিয়াৰ পৰাই শ্ৰীজয়ন্ত কুমাৰ দাসে মোৰ স্বামী স্বৰ্গীয় ডিম্বেশ্বৰ দাসক ভাবুকি দিবলৈ ধৰে যোৱা 22 আগষ্ট আবেলি আনুমানিক 3:30 পৰা 4 বজাৰ ভিতৰত উক্ত শ্ৰীজয়ন্ত কুমাৰ দাস আৰু তেওঁৰ লগৰীয়া শ্ৰী কর্ণকুণ্ডল ভৰালী সহিতে আন আন 4 পৰা 5 জন লোকে মোৰ স্বামীক বৰপেটা নতুন কোৰ্টৰ সন্মুখত আগুৰি ধৰি চাই লম মাৰি পেলাম বুলি ভাবুকি প্ৰদান কৰাৰ লগতে শাৰীৰিকভাৱে অপদস্থ কৰে তাৰোপৰি ফেচবুক হোৱাটছআপ যোগে মোৰ স্বামীক শ্ৰীজয়ন্ত কুমাৰ দাসে ভাবুকি দিয়াৰ প্ৰমাণ আমাৰ হাতত মজুত আছে পত্নীৰ এজাহাৰ পঞ্জীয়ন কৰিছে বৰপেটা আৰক্ষীয়ে আত্মহত্যাৰ বাবে প্ৰৰোচিত কৰাৰ ধাৰা 306 সংযোজিত কৰি তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে মৃত ডিম্বেশ্বৰ দাসৰ পত্নীৰ এজাহাৰত স্পষ্টকৈ ডিম্বেশ্বৰ দাসক ভাবুকি মাৰপিট কৰাৰ অভিযোগ আছে চাউল মাফিয়া জয়ন্ত দাস আৰু বিজেপি পালিনেতা কর্ণকুণ্ডল ভৰালীৰ বিৰুদ্ধে ইতিমধ্যে জয়ন্ত দাস আৰু কর্ণকুণ্ডল ভৰালীলৈ আৰক্ষীৰ ওচৰত হাজিৰ হোৱাৰ জাননীও জাৰি কৰিছে আৰক্ষীয়ে কিন্তু বৰ্তমানলৈকে আৰক্ষীৰ ওচৰত হাজিৰ হোৱাহি নাই জয়ন্ত আৰু কৰ্ণ স্মৰণযোগ্য নামনিৰ বহু বিজেপি নেতাৰে ওচৰ সম্পৰ্ক চাউল মাফিয়া জয়ন্ত দাসৰ প্ৰমাণ জয়ন্তৰ কাষত চাহটোৰ দৰে বিজেপি পালিনেতাৰ সঘন উপস্থিতি আৰু এনে প্ৰেক্ষাপটত সকলোৰে প্ৰশ্ন তথ্য প্ৰমাণ স্পষ্ট হৈ থকাৰ পাছতো ডিম্বেশ্বৰ দাসৰ মৃত্যুৰ গোচৰৰ তদন্ত আৰক্ষীয়ে কিদৰে আগুৱাই নিব বৰপেটাৰ পৰা বিক্ৰম কাকতিৰ সহযোগত ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা